হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম ডিছকাছ কৰিম কেইটামান ইম্পৰ্টেণ্ট দুটামান ইম্পৰ্টেণ্ট টপিকৰ ওপৰত চ' ইম্পৰ্টেণ্ট টপিকেইটা হ'ল যে কম্বাইন কম্পিটিটিভ একজামিশ্যন চি চি টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ভাইভাবচ ইণ্টাৰভিউ ট্ৰেন্সক্ৰিপ্ট কিছুমান মইছোঁ বহুতখিনি কেণ্ডিডেটছৰ পৰা চ' সেই ট্ৰেন্সক্ৰিপ্ট কিছুমান মই শ্বেয়াৰ কৰিম কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আৰু লগতে চি চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ এডভাৰটাইজমেণ্টৰ ওপৰতো অকণমান মই ডিছকাশ্যন কৰিম আজিৰ ভিডিঅ'টোত আৰু মোৰ গা বেয়া হৈ আছে সেইটো কাৰণে মই আপোনালোকক ৰেগুলাৰ ভিডিঅ'জ দিব পৰা নাই এইকেইদিন আৰু লগতে কমেণ্টৰো হয়তো চাগে ভালকৈ সোনকালে ইমিডিয়েট ৰিপ্লাইও দিব পৰা নাই আপোনালোকৰ চ' অলপ লেট লেট হৈছে তাৰ কাৰণে ক্ষমা কৰিব বাকী আজি যোনটো এ পি এছ চিৰ কম্বাইন কম্পিটিটিভ এক্সামিশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ হ'ব টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ চি চিৰ প্ৰিলিমিনাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভৰ যোনটো এডভাৰটাইজমেণ্ট ওলাব লগা আছে সেইটো মই যিমানখিনি ইনফৰ্মেশ্যন পাইছোঁ আপোনালোকৰ ডিচেম্বৰৰ বিছ তাৰিখৰ পৰা জানুৱাৰী দহ তাৰিখৰ ভিতৰত এডভাৰটাইজমেণ্ট ওলাই যাব তাৰ কাৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰি থাকক প্ৰিপেয়াৰ হৈ থাকক আৰু পৰীক্ষা সদায় নিচিনাকৈ প্ৰত্যেক বছৰৰ নিচিনাকৈ কম্বাইন কম্পিটিটিভ একজামেশ্যন প্ৰিলিমিনাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ মাৰ্চৰ দুহেজাৰ পঁচিছ বৰ্ষৰ মাৰ্চত অনুষ্ঠিত হ'ব ঠিক আছে মাৰ্চৰ কেতিয়া হয় সেইটো ক'ব নোৱাৰোঁ কিন্তু মাৰ্চ মাহতে অনুষ্ঠিত হয় জেনেৰেলি পোন্ধৰ তাৰিখৰ পাছত হয়গৈ আৰু ছেকেণ্ড হাফত হয়গৈ মান্থটোৰ মানে প্ৰথম দুটা সপ্তাহ নহয় পিছৰ দুটা সপ্তাহৰ ভিতৰত হয়গৈ কোনোবা এটা দেওবাৰে চ' সেইটো কাৰণে আপোনালোকে প্ৰিপেয়াৰ হৈ থাকোঁ মাৰ্চতে হ'ব প্ৰিলিমিনেৰী আৰু লগতে এডভাৰটাইজমেণ্ট ডিচেম্বৰ বিছ তাৰিখৰ পৰা জানুৱাৰী দহ তাৰিখৰ ভিতৰত কমেণ্ট কম্পিটিভ এক্সামিনেশ্যনৰ যোনটো নতুন এডভাৰটাইজাইজমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ বেটছৰ কাৰণে এডভাৰ্টাইজমেণ্ট ৰিলিজ কৰিব এ পি এছ চি আৰু প'ষ্ট কিমান আছে সেইখিনি মই আগতে এবাৰ এটা ভিডিঅ'ত কৈছিলোঁ যে ফ'ৰ হাণ্ড্ৰেডমান প'ষ্ট ওলোৱাৰ সম্ভাৱনা আছে কিন্তু এতিয়া সেইটো লৈ পেলাই অলপ ফ্লাকচুৱেশ্যন হৈ আছে চ' সেইটো কাৰণে মই ক্লিয়াৰ কাট ইনফৰ্মেশ্যন পোৱা নাই ক'তোপৰা কোনো চ'ৰ্চৰ পৰা কিন্তু বাকী যোনকেইটা যোনখিনি চ'ৰ্চে মোক জনাই আছে চ' তেওঁলোকৰ চ'ৰ্চেছখিনি অলপ অথেণ্টিক হয় কাৰণ ইয়াৰ আগতে মই আপোনালোকক টুৰিজিম ডেভলপমেণ্ট অফিচৰ কথা কৈছিলোঁ সেইটো মই কোৱা মতে পৰীক্ষাটো অনুষ্ঠিত কৰিলে চি ডি পি অ'ৰ কথা কৈছিলোঁ সেইটোও অনুষ্ঠিত কৰিলে তাৰপিছত মই এনফৰ্চমেণ্ট ইনস্পেক্টৰ আৰু এচিষ্টেণ্ট একাউণ্টছ অফিচৰ কথাও কৈ আছোঁ যে ডিচেম্বৰ নহ'লে জানুৱাৰীত আপোনালোকৰ এই দুটা মাহতে অনুষ্ঠিত কৰিব চ' সেইকেইটাও হ'ব লাগে বাকী এ পি এছ চি এডভাৰটাইজমেণ্ট ক্ষেত্ৰতো তেওঁলোক ছিয়'ৰ যে যা ডিচেম্বৰৰ বিছ তাৰিখৰ পৰা জানুৱাৰী দহ তাৰিখৰ ভিতৰত এডভাৰটাইজমেণ্ট ওলাব লাগে আৰু প্ৰিলিমিনাৰী মাৰ্চ দুহেজাৰ পঁচিছ বৰ্ষত হ'ব বাকী এতিয়া চলি থকা কম্বাইন কমিটি এক্সামিচন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ভাইভাভোজ বা ইণ্টাৰভিউ ট্ৰেন্স ট্ৰেন্সক্ৰিপ্টৰ কথা ডিছকাছ কৰোঁ চ' ট্ৰেন্সক্ৰিপ্টৰ ক্ষেত্ৰত মই কেইটামান কুৱেশ্যনছ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিছোঁ কেনেকুৱা ধৰণৰ কুৱেশ্যন সুধিছে ভাইভা ভাইভা ভোজ বা ইণ্টাৰভিউত এইবাৰ তাৰ আগতে আৰু এটা কথা কৈ লৈছোঁ যে এ পি এছ চিৰ কম্বাইন কমিটি একজামিনেচনৰ থ্ৰে যোনটো আছাম চিভিল চাৰ্ভিছ কে কেডাৰ ৰিক্ৰুট কৰে আছাম চিভিল চাৰ্ভিছত এতিয়াও ষ্টেট কেডাৰৰ যোনটো ষ্ট্ৰেংথ থাকে তাতকৈ এতিয়াও এইট্টি টু ওৱান টুৱেণ্টি পোষ্ট মানে কমি আছে ঠিক আছে এতিয়া যিহেতু ক' ডিষ্ট্ৰিকো হৈ গ'ল চ' সেইটো কাৰণে এ চি এছৰ প'ষ্টটো এইবাৰ ওলাব বহুতখিনি ওলাব চ' সেইটোৰ লগে লগে আপোনালোকে নিশ্চিন্ত থাকক চ' আগতে ফ'ৰ হাণ্ড্ৰেড কৰিছিলোঁ কিন্তু এতিয়া সেইটো বস্তু ফ্লাকচুৱেট হৈ আছে চ' সেইটো কাৰণে সঠিকভাৱে একজেক্ট ফিগাৰটো মই ক'ব পৰা নাই চ' সোনকালে মই কিবা যদি অথেণ্টিক ইনফৰ্মেশ্যন পাওঁ সেইটোৰ ওপৰত আপোনালোকক শ্বেয়াৰ কৰিম বাকী এ পি চি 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 টু থাউজেণ্ড টুৱেণ্টি থ্ৰী ভাইভাৰ ট্ৰেন্সক্ৰিপ্টবিলাক হ'ল যোনটো জেনেৰেল জেনেৰেলি যোনটো ইণ্টাৰভিউ কুৱেশ্যনছ থাকে কমন কুৱেশ্যনছ এবাউট ইয়াৰ চেল্ফ আপোনালোকৰ বিষয়ে সোধে আৰু আপোনালোকে চিভিল ছাৰ্ভিচেছ জইন কিয় কৰিব বিচাৰিছে সেইটো ওপৰত কুৱেশ্যনছ সুধিছে এইবাৰ তাৰপিছত ছাৰ্ভিছ প্ৰিফাৰেঞ্চৰ ওপৰত ওপৰত সুধে যে আপোনালোকে আছাম চিভিল চাৰ্ভিছ ফাৰ্ষ্টত নিদি পেলাই আছাম পুলিচ ছাৰ্ভিছ কিয় দিলে বা ছুপ্ৰিণ্টেণ্ডেণ্ট অফ টেক্সেছ বা ডি টি অ' কিয় দিলে চ' তেনেকুৱা ধৰণৰ কুৱেশ্যনছ এইবাৰ সুধিছে চাৰ্ভিছ প্ৰিফাৰেঞ্চৰ ওপৰত বা ছাৰ্ভিছ প্ৰিফাৰেঞ্চটো আছাম এ চি এছ এ পি এছ ছুপ্ৰিনেডেণ্ট টেক্সেছ লেবাৰ অফিচাৰ্ছ তেনেকৈ যোনটো প্ৰিফাৰেঞ্চ দিয়ে আপোনালোকে সেইটোৰ ওপৰত ইয়াতে কুৱেশ্যনছ পুট কৰিব আপোনালোকক ঠিক আছে এইবাৰ সেইটো সুধিছে আৰু আপোনালোকে যদি কোনোবাই বৰ্তমান চাকৰি কৰি আছে কৰ্মৰত হৈ আছে আছাম গভৰ্ণমেণ্টৰ কোনোবা ডিপাৰ্টমেণ্টত তেতিয়াহ'লে সেইটো ওপৰতো কুৱেশ্যন সুধিব প্ৰেজেণ্ট এমপ্লয়মেণ্টৰ ওপৰত আৰু লগতে কোনোবাই যদি প্ৰাইভেট চেক্টৰতো চাকৰি কৰি আছে যিয়ে যদি আপোনালোকে চাকৰি কৰি আছে বুলি তেওঁলোকৰ হাতত এবাট ইয়ৰ চেল্ফত যদি মেনচন কৰে তেতিয়াহ'লে তেওঁলোকে আপোনালোকৰ প্ৰেজেণ্ট এমপ্লয়মেণ্টৰ কথা সুধিব এমপ্লয়মেণ্টত কিয় এ চি এছ জইন কৰিব বিচাৰে বা কিয় এ পি এছ চিৰ কম্বাইন কমিটীৰ এক্সামিশ্যনৰ ছাৰ্ভিচ কেটাৰছ বিলাক জইন কৰিব বিচাৰে চিভিল ছাৰ্ভিচেছ জইন কৰিব বিচাৰে নিজৰ প্ৰেজেণ্ট এমপ্লয়মেণ্টটো এৰি পেলাই সেইখিনিৰ ওপৰত আপোনালোকৰ এটা কি বুলি কয় জাষ্টিফিকেশ্যন থাকিব লাগিব সেইখিনি বস্তু আপোনালোকে ক্লিয়াৰ কৰিব লাগিব আৰু ৰাইজিং ক্ৰাইম ৰেটছ ইন আছাম অসমত যোনখিনি ৰাইজিং ক্ৰাইম ৰেটছ হৈছে গুৱাহাটী ওৱান অৱ দি কি বুলি কয় ক্ৰাইম বেছি ক্ৰাইম ৰেট ৰাইজ হোৱা চহৰৰ ভিতৰত পৰিছে এবাৰ ছ' সেইটো কাৰণে সেইবিলাকৰ ওপৰত কুৱেশ্যনছ সোনকালে সুধিব মানে সু সোধাৰ সম্ভাৱনা বেছি আছে আৰু সুধিছোঁ দুই এজনক এতিয়ালৈকে ক' ডিষ্ট্ৰিক্টৰ কুৱেশ্যনছ সুধিছে ক' ডিষ্ট্ৰিক্ট যিহেতু ক্ৰিয়েট কৰিলে চ' আপোনালোকে ক' ডিষ্ট্ৰিক্টৰ ওপৰত কুৱেশ্যনছ সুধিব তাৰে এডমিনিষ্ট্ৰেটিভ মেচিনাৰীৰ ওপৰত কুৱেশ্যন সুধিব চ' সেইখিনি বস্তু চাই ল'ব আৰু অসমীয়া যিহেতু ৰিচেণ্টলি ক্লাছিকেল লেংগুৱেজৰ ষ্টেটাছাছ দিলে ক্লাছিকেল লেংগুৱেজৰ ওপৰত কুৱেশ্যন সুধিব পাৰে আছামিছ এজে ক্লাছিকেল লেংগুৱেজৰ ওপৰত কুৱেশ্যন সুধিব পাৰে সেইখিনি সুধিব পাৰে আৰু ৰাস মহোৎসৱ যিহেতু মাজুলীত হৈ আছে বা তেনেকৈ এতিয়া ৰাসৰ ছিজন চলি আছে চ' সেইটো কাৰণে ৰাস মহোৎসৱৰ ওচৰতো ওপৰতো কুৱেশ্যন সুধিছে আৰু লগতে আৰু এটা কুৱেশ্যন সুধিলে আপোনালোকৰ ইউনিস্ক' ৱৰ্ল্ড হেৰিটেজ চাইট চৰাইদেউ মৈদাম পৰিছিলে চ' সেইটো ইয়াতে স্কিপ হ'ল সেইটো কুৱেশ্যন মই ইয়াতে দিবলৈ পাহৰিলোঁ আপোনালোকে সেইটো কুৱেশ্যনচোন অলপ ভালকৈ চাই যাব ইউনিস্ক'ৰ ওপৰত চৰাইদেউ বুলি নহয় স্পেচিফিকেলি ইউনিস্ক' এজ এ হ'ল গোটেই কনচেপ্টটো ভালকৈ চাই ল'ব কাষ্ট চেঞ্চাৰছৰ কথা কৈ আছে ৰাহুল গান্ধীয়ে কংগ্ৰেছ কংগ্ৰেছে চ' কাষ্ট চেঞ্চাৰটো ওপৰত কুৱেশ্যন সুধিব পাৰে হবিছৰ ওপৰত নিজৰ আপোনালোকৰ নিজৰ হবিছৰ ওপৰত কুৱেশ্যন সুধিব যোনটো হবি ক'ব সেইটোৰ ওপৰত আপোনালোকৰ ডিটেইল নলেজ থাকিব লাগিব বা গোটেই বেকগ্ৰাউণ্ডখিনি একদম ইনডেপ নলেজ থাকিব লাগিব চ' তেওঁলোকে কাউণ্টাৰ কুৱেশ্যনছ বহুতো দিব কোৱালিটিছ হ'ব চিভিল ছাৰ্ভেণ্ট সেনেকুৱা কুৱেশ্যনছ আহিছে চিভিল ছাৰ্ভেণ্টৰ কোৱালিটিজ কি হ'ব পাৰে লেটেষ্ট গভৰ্ণমেণ্ট স্কীমছৰ ওপৰত কুৱেশ্যনছ আহিছে আৰু কুৱেশ্যন নম্বৰ নাইনটো যোনটো ইয়াতে কৈছোঁ ছিটুৱেশ্যন বেষ্ট কুৱেশ্যনছ ফাষ্ট কেচ ষ্টাডিছ চ' তাৰ ওপৰত কুৱেশ্যনছ আহিছে মানে আপোনালোকৰ এথিক্সত যেনেকৈ কেচ ষ্টাডি এটা দিয়ে আপোনালোকে ছল্ভ কৰিব লাগে চ' এথিক্সৰ কেচ ষ্টাডিৰ নিচিনাকৈ আপোনালোকৰ এটা ৰিয়েল লাইফ চিটুৱেশ্যন এটা তেওঁলোকে জাষ্ট এটা কি বুলি কয় এটা দি দিব মানে আপোনালোকে তেওঁলোকক তেওঁলোকে এটা আপোনালোকক এটা চিটুৱেশ্যন দি দিব সেইটোৰ ভিত্তিত আপোনালোকে এজ এ অফিচাৰ কেনেকৈ সেইটো হেণ্ডেল কৰিব তাতে এথিকেল ডিলাইমাছ কি কি থাকিব বা আপোনালোকে সেইখিনি কেনেকৈ গোটেইখিনি বস্তু মেনেজ কৰিব চ' সেইটোৰ ওপৰত আপোনালোকৰ কুৱেশ্যনছ ইয়াতে সোধা গৈছে ঠিক আছে চ' এইখিনিয়ে আছিলে আপোনালোকৰ ভাইভা ভাইভা বোজ বা ইণ্টাৰভিউ ট্ৰেন্সক্ৰিপ্ট এইবাৰৰ কাৰণে চ' যিসকলৰ এতিয়াও হ'বলৈ যিহেতু তেৰ তাৰিখৰ পৰা ষ্টাৰ্ট হৈছে ঊনত্ৰিছ তাৰিখলৈকে আছে হয়তো হয়তো চ' আপোনালোকে এইখিনি বস্তু প্ৰিপেৰেশ্যন কৰি ল'ব কামত আহিব হেল্পফুল হ'ব বুলি আশা ৰাখিলোঁ বাকী আপোনালোকে যদি অন্য একজামছবিলাকৰ কাৰণে প্ৰিপেৰেচন কৰি আছে তেতিয়াহ'লে গুৱাহাটী হাই কৰ্টৰ জুডিয়েল এচিষ্টেণ্ট যোনটোৰ অনলাইন এপ্লিকেশ্যন চলি আছে তাৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে থ্ৰী ফিফটিত এ পি ইচি ষ্টেনোগ্ৰাফাৰ গ্ৰেডটো যোনটো আছাম ছেক্ৰেটেৰিটত ওলাইছিলে তাৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে থ্ৰী হাণ্ড্ৰেডত এ পি এছ এনফ'ৰ্চমেণ্ট ইনস্পেক্টৰ ফুল ক'ৰ্ছ এভেলেব আছে থ্ৰী চেভেণ্টি ফাইভত তাৰ উপৰি এ পি এ চি এনফৰ্চমেণ্ট ইনস্পেক্টৰ মোক মডেল কুৱেশ্যন পেপাৰ এখন আছে উইথ এনচাৰ ছ'ৰি ফিফটি ৰুপিচত এভেইলেবল আছে এ পি চি এছিটেণ্ট একাউণ্টছ অফিচাৰ এ পি ডি এল এ ডি এলৰ কাৰণে ফুল ক'ৰ্চ এভেইলেবল আছে জেনেৰেল ইংলিছ জেনেৰেল নলেজ আৰু মেথেমেটিক্স ডেছক্ৰিপ্টিভ তিনিখন পেপাৰ ফৰ ফ'ৰ হাণ্ড্ৰেডত আৰু একাউণ্টেঞ্চি কৰ্চ ছাবজেক্ট হিচাপে কোনোবাই জলমাম বুলি ভাবিছে তেতিয়াহ'লে এক্সটাৰনেল লিংক এটা শ্বেয়াৰ কৰিম সেইটো ফ্ৰিলি এভেইবল আছে আৰু কোনোবাই যদি ষ্টেটিষ্টিক্স বা মেথমেটিক্স ল'ম বুলি ভাবিছে তেতিয়াহ'লে মোৰ তাত ক'ৰ্চ এভেইলেবল নাই ৱুমেন এণ্ড চাইল্ড ডেভেলপমেণ্টৰ ষ্টেটিকেল এচিষ্টেণ্টৰ ফুল ক'ৰ্ছ এভেলেবল আছে থ্ৰী ফিফটিত আছাম পুলিচ এছ আই কনষ্টেবলৰ অন্যান্য পোষ্টসমূহৰ কাৰণে ফুল কৰ্চ এভেইলেবল আছে থ্ৰী ফিফটিত আৰু আপোনালোকে মোৰ পৰা কৰ্চ ল'লে আপডেটে কাৰেণ্ট এফেয়াৰছবিলাক প্ৰত্যেক মাহে পাই থাকিব লাইফ টাইমৰ কাৰণে তাৰ কাৰণে কোনো এডিচনেল পে'মেণ্ট কৰিব নালাগে জাষ্ট হোৱাটচএৰ হোৱাটছএপত এটা ৰিমাইণ্ডাৰ মেছেজ দিলে হ'ল প্ৰত্যেক মাহৰ ষ্টাৰ্টিঙতে কোনোবা যদি কৰ্চবিলাক ল'ম বুলি ভাবিছে তেতিয়াহ'লে এই হোৱাটছএপ নম্বৰটো মেছেজ কৰি জনাওক নাইন ছেভেন জিৰ' ছিক্স ডাবল ফাইভ ছেভেন এইট ফাইভ ওৱান আপোনালোকৰ কোনটো কোৰ্চ লাগে সেইটো কিবা দিব লগতে পে' আপোনালোকৰ কৰ্চৰ কণ্টেক্টখিনি শ্বেয়াৰ কৰিম লগ পে'মেণ্টৰ লিংক দিম দিম পে'মেণ্ট কৰাৰ লগতে গোটেই কৰ্চটো নিজৰ হোৱাটছএপত পি ডি এফ ফৰ্মেটত পাই যাব ঠিক আছে ক'ৰ্চবিলাক পি ডি এফ ফৰ্মেটত এভেইলেবল আছে আৰু কোনোবাই যদি আগতে মোৰ পৰা কিবা ক'ৰ চলিছিলে আমাৰ জনাই দিব কাৰণ বহুতবিলাক কৰ্চৰ মেটেৰিয়েল একেই থাকে চ' আগতে লোৱা মেটেৰিয়েলখিনি বাদ দি যোনখিনি এডিচনেল মেটেৰিয়েল লাগিব সেইখিনি ল'লে হ'ল তেতিয়া প্ৰাইচটো অলপ কমি যাব চ' ইয়াতে যোনটো হোৱাটচাপ নম্বৰ দিয়া আছে সেইটো অনুগ্ৰহ কৰি কল নকৰিব সেইটো জাষ্ট হোৱাটছএপ মেছেজৰ কাৰণে এভেইলেবল কলৰ কাৰণে এভেইলেবল নহয় বাকী এই ভিডিঅ' ডেছক্ৰিপশ্যনৰ কমেণ্ট চেকশ্যন চেক কৰক তাতে কৰ্চখিনিৰ কথা আৰু বাৰু উল্লেখ কৰি দিছোঁ আপোনালোকে এবাৰ চাই ল'ব পাৰিব আৰু বাকী মোৰ আৰু এটা চেনেল আছে অসমাইকী বুলি সেই চেনেলটোৰ লিংকটো ভিডিঅ'টো ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰিব চ'তে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেঞ্চ পাই যায় বাকী মোৰ ভিডিঅ'জবোৰ চাই যদি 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 ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপেৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰে পৰা বিদায় দিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেওঁলোকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দি বেষ্ট থাকিলে বাই এন টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত নাথাকে কিচেই জয়াই অসম